হাই নমস্কাৰ, পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনালোক সকলোকে মোৰ এনে টিভি দেলৈ। আজি মানে লগৰকেইটা লগ কৰিব গৈ আছোঁ ফুৰিবলৈ লগৰীয়া ঘৰলৈ। আৰু এইফালে আমাৰ অঞ্চুবেটাই জোতা পিন্ধি আছে, তাৰ মাহে আছে ধুনু ধুনু নতুন জোতা। ভাল লাগিছে ন কেনে? তাৰ মনটো ভাল লগা নাই, একদম শুব মন গৈ আছে কিন্তু এতিয়া যাবলৈ হৈছে। এয়া ধুনু ধুনু এতিয়া আদি বেটাক পিন্ধাই ল'ম। এইফালে আদি বেটা ওলাই মেলি ৰেডি হৈ আছে। আদি এইফালে অঞ্চুৱে টোপনিত মানে শুবলৈ বিচাৰি আছে। অঁ অঁ, আদিয়ে জোতা পিন্ধিব দেই, নতুন জোতা পিন্ধিবা। এ লোৱা, নিজে পিন্ধা। অঁ নিজে পিন্ধা, নিজে পিন্ধা। অঁ সি নিজে পিন্ধিব, এই মই পিন্ধাই দিম দে বেটা। এতিয়া মোৰ বেটা দুইটাই ওলালে আৰু এফালে নুনুয়ে বহুত দিনৰ মূৰত আজিয়ে আহিছে, কালি আহিছে, আজি ফুৰাবলৈ গৈ আছোঁ। আকৌ আজি পিছবেলাকে যাব আৰু। এফালে আমাৰ বিশেষ গুড়াই আছে, এতিয়া যাওঁ, জলদি কৰা। দুইটাই হৈ গ'ল, নিজে বহি কিনি হৈ গ'ল এনেকৈ। অঁ ইয়াতে আমি কণিকাক ল'ব আহিছোঁ, এতিয়ালৈ ওলোৱা নাই ঘৰৰ পৰা ওলাই। এফালে কণিকা আহি পালে আৰু এইফালে বেটাও আহি পালে, বজাৰ কৰি আহিলে। এতিয়া গৈ আছোঁ, বেটাই শুই গ'ল এইটো কাৰণে ইমান দিগদাৰ হৈছে। আদি বেটাই শুই গ'ল, এইফালে শুই আছে মোৰ কোচতে। কেনেকা, ভাল ন? আহি পালোঁ ঋষিকাৰ ঘৰত। এয়া ঋষিকাৰ ঋষিকাৰ ঘৰত আহি তাৰ মাকৰ ঘৰত আহিছোঁ। তাই বেলেগ জেগাত বিয়া হৈছে, মাকৰ ঘৰত আহিছোঁ। আমি ইয়াতে কথা বতৰা পাতিলোঁ, এতিয়া চাহ খাই আছোঁ, বেটাহঁতকো চাই আছোঁ। এইফালে ইহঁতেও খাই আছে, চবেই সকলোৱে পিন্ধি খাই আছোঁ। এতিয়া চাহ পানী খাই ঋষিকাৰ ঘৰৰ পৰা ওলাই আহিলোঁ। এতিয়া কণিকাৰ মাৰ ঘৰত আহিছোঁ, এইফালে কি বনাই আছে দেখা। কি খোৱাবে? এফালে কণিকাৰ মাৰ ঘৰত আহিছোঁ আৰু এইফালে আমাৰ মায়ে পুৰি বনাই আছে। এনেই নাখাওঁ কৈছিলে, চাহ খাই আহিছোঁ, কিন্তু মা আৰু মায়ে মনত পৰে, পুৰি খুৱাব লৈছোঁ। এইফালে বেটাহঁতে খেলি আছে। অ' বেটা, হাই কৈছোঁ, হাই কৈ দিয়া, হাই। আৰু এইছোঁ আমাৰ বছ বেটা দুইটাই বহি আছে, খাই বৈ ওলাইছোঁ আৰু। সন্ধিয়াই হৈ গ'ল, এইফালে ঋষিহঁতে আগত গৈ আছে। নানি যাওঁ দে, বাই বাই, একে থাকিব আৰু দেই ঋষি। অ বেটা, হাই কোৱা আকৌ। অ তোমালোকে কিবা ৰিক্সা স্কুটিত যাবা ন? বাই বাই দে, ভালকৈ যাবা। এতিয়া গৈ আছোঁ আমি এইফালে ৰিক্সা, ৰিক্সাত যাম। ৰিক্সা পামনে নাপাম, এইফালে হাইৱে'লৈকে ওলাই যাওঁ, ওচৰে আছে, বেছি দূৰ নহয়। এইফালে আমাৰ বেটা, সন্ধিয়াই হৈছে, দেৰি হৈ গ'ল, ইমাৰ্জেঞ্চিকৈ আহিলোঁ এতিয়া জিম, এইফালে এক্সাৰচাইজ কৰিবলৈ। ভিডিঅ' কৰাই নহয় ঘৰত পাওঁতে। আৰু এইফালে টাইম হ'ল জোতা পিন্ধিলোঁ। এতিয়া বহুত দিন হ'ল আমাৰ পাৰ্টিটো, আজিয়ে লগ পাইছোঁ। এইফালে দেৱালী বন্ধৰ কাৰণে কোনোৱে এক্সাৰচাইজ কৰিব অহা নাই, আজি আহিছে। এইফালে কংগ্ৰেচুলেশ্যন দিছোঁ আৰু। কি আছিলে মিছেছ জনাই পাইছে আমাৰ এইফালে ৰামধেনুৰ কম্পিটিশ্যন হৈছিলে, তাৰে ফেশ্বন শ্বতে এইফালে পাইছে। আৰু এজনী বাহি এইফালে আছে, চেনেল নে কি ৰামধেনুৰ শ্ব'টোৰ নাম, অঁ শ্ব'টোৰ নাম ৰামধেনু। তাতে প্ৰতিযোগিতা কৰি মানে ফাৰ্ষ্ট ৰানাৰ চাপ, ছেকেণ্ড ৰানাৰ চাপ আমাৰ এইটো গুৰুবৰ পৰাই পাইছে। মানে এইফালে এক্সাৰচাইজ কৰি কৰি চবকে চিলিম বনাই দিছে, মানে কেইমাহ মূৰত ইমান সোনকালে মানে ৰিজাল্ট পাইছে ন? এমাহতে জনাই ফাৰ্ষ্ট ৰানাৰ চাপ আৰু ছেকেণ্ড ৰানাৰ চাপ পাইছে। আৰু দেৱালী বন্ধ হোৱাৰ কাৰণে কোনো আহিবই পৰা নাই, আজি ফাৰ্ষ্ট চবেই লগ পাইছো। অঁ আৰু এক্সাৰচাইজ কৰিলোঁ, আপোনালোকে চাই থাকক, অকণমান দেখাম। এইফালে আমাৰ মিছেছ ৰানাৰ ছেকেণ্ড ৰানাৰ চাপ, এইফালে কংগ্ৰেচুলেশ্যন।
ব্রেকফাস্ট করা হয়ে গেল এটা রেস্ট করি আমার এফালে সারে দেওয়ালি বন্ধ দিছিলে তারপর আমার খান এফালে পত্তা কি রকেট বন্ডের কিবা কিবি রাখি দিছে শর্ট আছে ইয়াতে শর্ট আছে তার পিছে ওয়ান শর্ট ইনটু দুনিয়া কিবা করিব উপর গৈ গৈ উপর উড়িব এতিয়া আমি গলগস আছে তো একেলগে আমি ফুটাম ফুটাম বন্ধ হওয়ার কারণে আমার কাছে রাখি দিছে আমি এতিয়া ফুটি তাতে ফুটাম তলত বলক এফালে আমার সারে এফালে জ্বলাইছে আলু রেডি জ্বলাক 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 এই এয়া জ্বলাইছে আৰু সদাই হে লেট কে আমি হ্যাপি দিওয়ালি হ্যাপি দিওয়ালি কি হল কি হল পটকাও জ্বলাই কলগছো জ্বলাই শেষ হল এতিয়া টাটা বাই বাই সবকে সকলে টাটা বাই বাই দেই বাই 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 যায়।